নমস্কাৰ নৃত্যৰ বিষয়ে আকৌ এটা কথালৈ আপোনালোকৰ মাজলৈ আহিছোঁ এবাৰ মই এটা তালৰ বিষয়ে কবলৈ লৈছোঁ যিখন তালক তালৰ ৰজা বুলি কোৱা হয় ত্ৰিতাল ত্ৰিতালখনক তালৰ ৰজা বুলি কোৱা হয় ত্ৰিতালখন ষোল্লটা মাত্ৰাৰ আৰু বিভাগ চাৰিটা ইয়াতে তিনিটা তালি এটা খালী এক পাঁচ আৰু তেৰ নম্বৰ মাত্ৰাত তালি পৰে ন নম্বৰ মাত্ৰাত খালী পৰে মই হাতত কৰি দেখাইছোঁ ধা ধিন ধিন ধা ধা ধিন ধিন ধা না তিন তিন ধা তা ধিন ধিন ধা ধা এই যে লাষ্টত আকৌ ধাটো কৰিলোঁ সেইটো হৈছে চম যিটো প্ৰথম চমৰ পৰা ষ্টাৰ্ট হয় আকৌ গোটেই তালটো আমি এটা আৱৰ্তন গাই আহি পেলাই আকৌ চমত আমি শেষ কৰোঁ এটা বিভাগত চাৰিটাকৈ মাত্ৰা এক দুই তিনি চাৰি প্ৰথম বিভাগ পাঁচ ছয় সাত আঠ দ্বিতীয় বিভাগ ন দহ এঘাৰ বাৰ তৃতীয় বিভাগ তেৰ চৈধ্য পোন্ধৰ ষোল্ল চতুৰ্থ বিভাগ প্ৰত্যেকটো বিভাগৰ প্ৰথম মাত্ৰাটোত হয় তালি নহয় খালী পৰিব ইয়াতে প্ৰথম মাত্ৰাটো চম মানে প্ৰথম তালি ওৱান টু থ্ৰী ফ'ৰ ফাইভ ফাইভত আকৌ তালি ছিক্স ছেভেন এইট নাইন নাইন নম্বৰ মাত্ৰাত খালী টেন ইলেভেন টুৱেল্ভ থাৰ্টিন ফ'ৰ্টিন ফিফটিন ছিক্সটিন থাৰ্টিন নম্বৰ মাত্ৰাত আকৌ তালি ওৱানত তালি টু থ্ৰী ফ'ৰ ফাইভত তালি ছিক্স ছেভেন এইট নাইনত খালী টেন ইলেভেন টুৱেল্ভ থাৰ্টিনত তালি ফ'ৰ্টিন ফিফটিন ছিক্সটিন এই ষোল্লটা মাত্ৰাৰ ত্ৰিতাল মই আকৌ গাই দিছোঁ ধা ধিন ধিন ধা ধা ধিন ধিন ধা না তিন তিন তা তা ধিন ধিন ধা ধা ধন্যবাদ।